মোর দুশ্মন তোর ভাড়া ঘর মালিক বাপের আছিল। মালিকক গোটেইবোর কথা কই দিলি, প্ল্যান প্রোগ্রাম সব চপাত করে দিলি। পুয়ার পর রাতিলৈকে গোটেই গ্রামার গ্রামার আর আর দুদিনমান থাকিব পড়া হলে কোর্সটুকে ফিনিশ করে থাকিব পাইলো হেতেন, বুঝছনে? আহ, কেন বাবু কহিছে কি হামকো গুয়াহাটি দেখিলে মানে কথা খারাপ হয়ে যাব, গুয়াহাটি যে হামকো ভাগি পেলে কহিছে। তার মানে আই সুলেও ভরি কিটা বেড হয়ে যাব নাকি? তুমি সোয়া মোর লগত কোনো জাত পাতর এই বিলাকৰ কথা নাই। অবশ্যই আজিকালি বুয়ারী বুড়েনো কত শাহু শহুরেকক ভালকে চায়। কিয় শাহু বুয়ারী সিরিয়ালখন দেখা নাছিলে? নাই নাই, আমার এও আকো তেনেকুয়া নহয়। দেউতাই অকমান সরু হয়ে দিলে তাই সকলোখিনি কৰি দিব, তেওঁৰ প্ৰতি সেইখিনি বিশ্বাস মোৰ আছে। আচ্ছা, কিহে লক্ষণ ভাই, আজি কামত যোৱা নাই নেকি? তোমাৰ দৰজাখন খুলি থোৱা দেখিতো মই আচৰিত হলো। কিবা তবিয়ত চবিয়ত খারাপ হল নাকি? আরে নসিবি খারাপ আছে সারা বাবু, আমাকে গুয়াহাটি চড়কে জানা পড়েগা। গুয়াহাটি চুরকে যা বলে তোমার কি হে পালে? আমার বহুত বুরা কাম হো গে। আরে আব তো বজরাং বলি জি হে হামার সাহারা হে। কি ইমান বুরা হল মুখ কোয়াসুন, ময়ও শুনু, ময় কিবা এটা করিব পারুয়ে বা? না না, কোনো ভি আমাকে বচাবো না পারিব। আরে কা গলতি হো গলে হামসে? হে তেরিকা মুখ কব নোয়ানি। এই যে কেউদ্দা, কেউদ্দার মই প্রধান শিষ্য, মূর আর কেউদ্দার বাইরে সমস্যা কোনেও সমাধান করব নোৱাৰে। কিসকা নাম বলা কেট বাবু? হ্যাঁ, কেট বাবুর মই সেলা হয়, মুক কোয়া মই কইব নোৱাইলে কেউদ বাবুর শরণাপন্ন হবা। আর কেট বাবুই তো সমস্যা আছে হামারা। কেট বাবুয়ে কি সমস্যা কইলে? কা বতায়েঙ্গে সালা বাবু, ও কেট বাবু কহিছে কি? আজি কা হুয়া কেট বাবু কহিছে কি? গুয়াহাটি চারি করে যাব লাগিব, নেই তো দেখলে সেই ধলাই করিব। এ সামান্য কথা তো হে, চিন্তা করব নালাগে নহয়, মই আছো তো, খালি অকনমান খরচ হব, এ ধরা 800-1000 টাকা। কেউ দাগ ম্যানেজ করব লাগিব তো। জো ভি খরচা হোগা হাম করেঙ্গে, আপ কুছ কিজিয়ে। এ হব দিয়া, মই কিবা তা কইম নহয়, খালি রাতি খানা তো অল বহিয়া কই বনাই থবা, ভালকে খাব লাগিব বুঝছনে। আচ্ছা, এই কঠাল মুছি তুমি বনাব পাই মানে? মুছি কঠাল তেরিকা বুঝি পোৱা নাই, এই যে ডাঙর ডাঙর ঝুমঝুম থাকে যে, এই মিঠা যে, এই যে ওহি কঠাল, ছোট কঠাল, বচ্চা কঠাল বা আ মানা লেগা, লেকিন কঠাল তো নাই না। এ হব দিয়া, রাতকে উলাবা, বাইতে বহুত কথা আছে, তুমি গছর উঠিব লাগিব। মু মানে এই মাহত আঘাত প্রাপ্তি যুগ আছে। রাত কো কিউ আবি তোরকে লাতে হ্যাঁ, মইবা কইছা হ্যাঁ, মালিক খুড়াই দেখিলে দুইটাকে ঘৰৰ পৰা খেদিব, ৰাতি চুৰ কৰিব লাগিব। চৰি ৰাম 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 ৰাম, হামছে চৰি নহি হ'গা, নহি হ'গা, তুমি নোৱাৰা যদি ময়ো নোৱাৰো, কেত বাবুক মই মেনেজ কৰিব নোৱাৰো। আরে আসা মাত কিজিয়ে না, তেতিয়া হলে ৰাতি কামটো কৰিম, সিঙিম বনাম আৰু খাম। মই গৈ থাকো, অলপ মাথা মাৰিব লাগিব। আরে কা পৰিছানি, আব চৰ বিমন না হ'গা, এ বজৰাং বলি বচা লেনা। অ আজি আহিব? অঁ ঠিক আছে। অ কেলে দুদিনহে থাকিব যে? কেলে আপুনি অসমীয়া চিনেমাৰ নিচিনাকৈ কথাবোৰ কেলে কৈছে? হলত যে দুদিন থাকিয়ে যে গুচি যায়। অঁ অঁ, পাৰ্লাৰখন বন্ধ ৰাখিব নোৱাৰে। অঁ ঠিক আছে, হ'ব দিয়ক, মই মুনৰ লগতে আৰু এখেতৰ লগতে কথাটো পাতি লওঁ। অঁ যাওঁ বুলি যদি কয় তেতিয়াহ'লে কাইলৈকে যাম। অঁ এই ঘৰটোনো কিমান দূৰ, দিনে 10 বাৰ অহা যোৱা কৰিব পাৰি? নহয় নহয়, মই 10 বাৰ অহা যোৱা কৰা কথা কোৱা নাই, মানে ওচৰ যে সেইটো কৈছোঁ। অঁ এই নালাগিলে কি গোটাব লাগে? নেলাগে, চাহ একাপ গোটাব আৰু লগত কেইটামান কিবা গোটাব আৰু। নহয় লুচি চুচি যদি কৰে তেনেহ'লে আপুনি লোকেল মুৰ্গী অকণ গোটাব পাৰে। নহয় মই ভাল নাপাওঁ, মানে মোনে ভাল পাইতো, তাৰ মনটো এতিয়া ভালে ৰখাটো প্ৰয়োজন দিয়কচোন। অঁ ঠিক আছে ঠিক আছে, মই জনাম। অঁ অঁ হ'ব দিয়ক হ'ব দিয়ক। মা অ মা, অথনিয়ে চাহ একাপ দিবলৈ ক'লো, কোনো এটা কথা মানে ৰেছপণ্ড নকৰা। এ নহয় অ, ব্ৰহ্মণী আণ্টিয়ে ফোন কৰি আছিলে, তাই কথা পাতি আছিলোঁ, তাৰমানে কি হ'ল জান, ছোৱালীজনী বোলে আজি আহিব বুইছ? আহিছে? অঁ মানে কাইলৈ আমাক মাতিছে। হয় নেকি? কাইলৈ কিয় আহিছে, যদি আজিয়ে যাওঁ বোলা।
তেনেকে যাব নোৱাৰি নহয়। আৰু তেনেকে পটককে আমি গুচি গলে তেওঁলোকে ভাবিব আমি একেবাৰে বলিয়া হৈ আছো। নালাগে, মানুহ ঘৰে ভাবিব এই ল'ৰাটোৰ একো কাম কাজ নাই, এনেই ঘূৰি ফুৰে। সঁচা কথা কবলৈ গলে মইনো এনে কি কাম কৰোঁ, মানে এতিয়াৰ কথা কৈছো। সেইবুলিয়ে তই তেনেকে যাবি নেকি? নোৱাৰ যাব। এটা কথা কওঁ শুন, দেউতা আৰু মই যাম, তাৰ পাছত তই যাবি। নাই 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 নাই, ছোৱালী অকল তোমালোকে পচন্দ কৰিলে হ'ব নহয়, ময়ো পচন্দ কৰিব লাগিব। অহো, তয়ে পচন্দ কৰিবি? অঁ, কিন্তু দেউতা আৰু মই এনেই যাম। আমাক যেতিয়া সুধিব তোৰ কথা কম যে ল'ৰাটো বৰ ব্যস্ত, আহিবলৈকে সময় নাই। মই অঁ ব্যস্ত? কিহত ব্যস্ত আছে বুলি সুধিলে কি বুলি ক'বা কোৱাচোন? নালাগে, তুমিয়ে মই প্ৰথমতে যাম, তাৰপিছত দেউতা গ'লে যাব। ঠিক আছে বাৰু, হ'ব দে, আৰু দেউতাৰ লগতো মই কথাটো পাতি লওঁ, বুজিছ নাই? আৰু শুন, চাহ, বিয়াৰ ছোৱালীজনী আমাৰ কাৰণে ডাঙৰ কথা নহয়, আমাৰ কাৰণে ডাঙৰ কথা হ'ল 2,50,000 টকাটো, বুজি পাইছনে? গতিকে তই অফিচে অফিচে অলপ ঘূৰা ঘূৰি কৰ, খবৰ খাতি ল, ক'ত কেতিয়া কেনেকে পইচাটো উলিয়াব পাৰি, বুজিছনে? অ' তই চাহ কাম কৈছিলি ন, আহ পাঘৰলৈকে আহচোন, মই চাহ কাপ বাকি দিছোঁ। হেৰা, ফাদাৰৰ দেখোন এতিয়ালৈ জ্বৰটো কমাই নাই। কমিব ৰবা, দৰৱ খাইছেহে। দৰৱ খাইছেহে মানে 5 ঘণ্টা হ'ল। 5 ঘণ্টা হ'ল নেকি? অঁ, তো ইউ ন' হু ধুনীয়া দাসা। আই কিন্তু একো ধৰিব পৰা নাই দেই। শুনা, জ্বৰৰ দৰৱ ইট কৰিলে এনেই দেখোন হাফ আৱাৰতে কমি আহে। জ্বৰ কমিছে কি জানি, তুমিনো কেনেকৈ জানিলা? আৰু দূৰৰ পৰা চাই ক'ব নোৱাৰি নহয়। আই দূৰৰ পৰা চি কৰা নাই নহয়, ওচৰৰ পৰা টাচ কৰি চাইছো, এতিয়াও একেবাৰে ফায়াৰৰ নিচিনা গৰম হৈ আছে। হৌৰা, তোমাক দেউতাই চুই চাব দিছে জানো? নো স্লিপ হোৱাহেঁতেন ক'ৰ পৰা দিলেহেঁতেন? চাম কিবা এটা কৰা, বুজিছা? এনেকে ফাৰ্মাচীৰ মানুহে চে কৰা দৰৱ ইট কৰিলে জ্বৰ কিন্তু ন কমিব, আই কৈ দিছো। হেৰা, ডাক্তৰৰ লগত চে কৰা, বুঢ়া মেন এনেকৈ দুৰ্বল হৈ গৈ কৰিব কিন্তু। হৌৰা, দুৰ্বল হৈ গৈ কৰিব মানে তুমি কি ক'ব খুজিছা? ধে, দুৰ্বল হৈ যাব বুলিহে চে কৰিছো। মই আকৌ ভয়ে খাইছিলো, মাটো গলেই, দেউতাৰ কিবা এটা হলে মই বৰ অকলশৰীয়া হৈ যাম। উফ ৰাম, জ্বৰহে হৈছে, একো চিন্তা কৰিবলগীয়া হোৱা নাই নহয়, ঠিক হৈ যাব। খালি এনেকৈ জ্বৰ হৈ থাকিলেহে দুৰ্বল হৈ যাব। তাকেই, ডাক্তৰকো ভালকৈ চিনি নাপাওঁ, কাৰোবাক সুধিলেও কোনেও ঠিকমতে ক'ব নোৱাৰে। ইটোৱে ক'ব এইটো ডকাইত, ইটোৱে ক'ব এইটো 1 সোপামান দৰৱ দিয়ে, ইটোৰ হাতত মানুহ মৰিছে, কাৰ কথা শুনিবা কোৱাচোন? এটা কাম কৰা নহ'লে, মালিকৰ লগত চেক কৰা, তেখেতসকলৰ চিনাকি ডাক্তৰ থাকিবও পাৰে, আচলতে ভাড়াঘৰবোৰত ডাক্তৰ থাকিবই লাগে। বাপৰে, তুমি যে ইমান কথা জনা ভবাই নাছিলো। অ', তুমিও মানে দেউতাৰ দৰে মোক গাঁৱলীয়া পঢ়া শুনা নাজানা বুলি ভাবা? সেইবুলি ভবা হ'লে তোমাক মই বিয়াই নাপাতিলোহেঁতেন। আৰু এনেকৈ অসমীয়া ক'বাচোন, ইমান ধুনীয়া লাগিছে। নহ'ব দেই, আই পাহৰিয়ে গৈছিলো, হেৰা, আই বিলি, আই মেট্ৰিক, গগ মালিকৰ লগত চে কৰি ডাক্তৰ বিচাৰা, এনেকৈ ঘৰৰ হোমত বহি বহি ফাদাৰৰ কাৰণে দুখ কৰি লাভ নাই নহয়, গ' নহ'লে নাইটেই হৈ যাব। কি হ'ল, এনেকৈ ভয় ভয় আহিছে যে? হেৰি, কোন আহিছিল? কতা কোন আহিছিল? এই অকণমান আগতে যে আপুনি কথা পাতি আছিলে। অকণমান আগতে? অ', গধূলিৰ আগতে আহিছিল। তাকে কৈছোঁ, সোমেশ্বৰ মাষ্টৰ নহয় জানো, মই মুঠতে বেডৰুমত দুৱাৰ মাৰি সোমাই আছো আৰু মূৰে গায়ে কাপোৰ লৈ শুই আছো। এই গৰমত আৰা মূৰে গায়ে কাপোৰ লৈ কেনেকৈ আছিলা? এই সোমেশ্বৰ মাষ্টৰৰ নাম শুনিলেই মোৰ একেবাৰে জ্বৰ উঠি আহে। হেৰি, ইমানকে কি কথা পাতিলেনো? তেৰিকা, সোমেশ্বৰ মাষ্টৰ অহা নাছিল নহয়, তেওঁৰ পিতেক দিবাকৰহে আহিছিল। মই এনেই সোমাই থাকিলো। অঁ, এনেই সোমাই থাকিলা? মাষ্টৰৰ বোলে গা ভাল নহয়, জ্বৰ, পিল খুৱাইছে, জ্বৰ ভাল হোৱা নাই। অঁ মানে দীপক, অঁ মই বাহিৰলৈ কেতিয়া ওলাই যাব পাৰিম, এনেকৈ ভিতৰত সোমাই থাকিলে টেঙৰ হ'ব পাৰিম জানো? ৰহ, এতিয়ালৈকে কাকো পতাবই পৰা নাই নহয়, এটা কাম কৰিবিচোন, খিৰিকীয়েদি অকণ বাহিৰলৈ চাই মেলি থাকিবি। ভাড়া
খৰ আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া ফ্ৰেছ মল গুড নাইট এডভান্স এক্টিভ প্লাছ হৰলিক্স মেগী টু মিনিট নুডলছ নিহা জেচমিন এয়াৰটেল দ্য স্মাৰ্টফোন নেটৱৰ্ক আৰু টি ভি এছ জুপিটাৰ জ্যাদা কা ফাইদা তাকেই এনেকে জ্বৰ উঠি মৰি থকাই ভাল নাপায় যিয়ে নকৰক মানুহৰ কেতিয়াও বেয়াটো নাভাবিবা সকলোৱে ভালভাৱে থাকক তাকে আমাৰ ডাক্তৰৰ এড্ৰেছটো খুজিছিল মোৰ কথাও ক'বলৈ দিছোঁ অ' মই আপোনাক কিবা এটা ক'বলৈ আহিছিলোঁ কি অ' ছোৱালীজনী আহিলে বুইছে ছোৱালী ক'ৰ ছোৱালী কাৰ ছোৱালী কিয় আহিলে কেতিয়া আহিলে কথাবোৰ কি হৈছে আপুনি পাহৰিবলৈ লৈছে যে আজিকালি মোনে বিয়া পাতিবলৈ লোৱা ছোৱালীজনী মাকৰ লগত পানেৰীৰ পৰা আহি ব্ৰহ্মণীৰ ঘৰ পাইছেহি তাকে এবাৰ চাই আহিবগে লাগিছিল নহয় ব'লক কাইলৈকে চাই আহোগে বঢ়িয়া তুমি ছোৱালীজনী ইণ্টাৰভিউ ল'বা মই মাকৰ ইণ্টাৰভিউ ল'ম মাকৰ কিয় ইণ্টাৰভিউ ল'ব লাগে মাকক বিয়া নাপাতো নহয় অহ ৰাম কথাবিলাক বুজি নাপায় ভাই আৰা অসমীয়াত কথা এষাৰ আছে ঠিক বলধা ওলাই মাতি মাক ভালেহে জীয়েক জাতি মানে মাক যদি ভাল হয় মৰম লগা হয় সাদৰী হয় হাঁহিমুখীয়া হয় অন্তৰ্বান হয় হ'ব মোক বহন কৰক এইখন আহি ঐ তাৰমানে আপুনি ক'ব খুজিছে মাকক চালে আৰু জীয়েকক চাবই নালাগে নহয় নহয় মই মানে ক'ব খুজিছোঁ কি যদিহে খুব আপোনভাৱে মই চাব পাৰোঁ খুব কাষৰ পৰা নিবিড়ভাৱে চকুত চকুত হৈ এই হ'ব তেতিয়া আৰু মুনৰ বিয়া নহয় মুনৰ বাপেকৰ বিয়া হ'ব মোনে মাহীয়েক এজনী পাব তাৰ বাহিৰে কি লাভটো হ'ব নালাগে আপুনি যাব নালাগে মই আৰু মোনে গৈ কাইলৈ চাই আহিমগৈ আপুনি পাছত গৈ এনেই এবাৰ চাই আহিব মাকক জীয়েকক শুনিলে নহয় বিয়াৰ পিছত এই বিয়নীৰ পৰা সাৱধানে থাকিব লাগিব বিয়ৈ বিয়নীয়ে মেল পাতিব লাগিলে মোৰ দিগদাৰি হ'ব হেই কথাবিলাক একদম বুজি নাপায় দেই আরে মাক বিলাকৰ দুখ গুণ ছোৱালীবিলাকৰ গাত থাকে তো মাকজনীক চাব লাগিব এনেকৈ ছোৱালীজনীক আৰু বিয়া পাতি আনিব নোৱাৰি নহয় মাকৰ চব চাব লাগিব এই কিবা বোলে নে কি আৰু মাকৰ চব ছোৱালী মানে কি আৰু চাব লাগিব লক্ষ্য কৰিব লাগিব যদি মাকৰ বয়স বেছি হয় তেতিয়াহ'লে নাচালেও হ'ব বঢ়িয়া দি এখানতো দি অলপ ওপৰক লাগি আহ আচ্ছা হেৰি তোৰ নামটো কি আছিলে মই সদায় পাৰি যাওঁ নমস্কাৰ মোৰ নাম ঈশ্বৰ চন্দ্ৰ চমুৱা ঈশ্বৰ চন্দ্ৰ চমুৱা আচ্ছা তোৰ দুন বেলেগ নামেদি মাতে ফুচুকদাহে মাতে ফুচুক ফুচু আৰু কোনাই ফুচুকদাক চিনি নাপায় মোৰ দাদা আকৌ অ দুপ অ দুপক ফুচু বুলি মাতে নেকি আমাৰ ঘৰৰ মাহঁতে দাদাক ফুচুক বুলিয়ে মাতে মানে কি এই কথাবোৰ বৰ ডাঙৰ ডাঙৰকৈ ভাবে পাছত গৈ একোৱেই নহয় সেইকাৰণে ফুচুক বুলি কয় মোক আকৌ মানে মানে কৰি থাকোঁ কাৰণে ঈশ্বৰৰ আগত মানেটো লগাই দিছে তোৰ হিষ্ট্ৰী মই বুজি পালোঁ ঠিক আছে ভালকৈ মালিচ কৰ এই পুলিচক মালিচ কৰিব পৰাটো বিৰাট ভাগ্যৰ কাম বুজিছা না নাই জানো জানো পুলিচ মানে বৰ বেলেগ বস্তু এই মানে ছৰ মালিচ দি আছ ও এলজিদা এই ইয়াৰ হতুৱাই মালিচ নল'বহে মাহীয়ে শুনিলে বৰ দুখ পাব ইয়াক বৰ মৰমত আলু খোৱাকৈ ডাঙৰ কৰিছে নহয় মই মালিচ কৰা নাই নহয় তাক মই বডিটো চাবাহে দিছোঁ এনাই টেঙৰ হলি নভতো আমাৰ দৰে বডি বনাব পাৰিব লাগিব নহয় মানেশ্বৰ হয় হয় পুলিচৰ গা মালিচ কৰাটো বৰ পুণ্যৰ কাম বৰ পুণ্যৰ কাম ইমান পুণ্য কৰি থাকিলে তোক ভগৱানে সোনকালে ওপৰলৈ লৈ যাব হ'ব দে থ ফুচু মানে দীপক মই বাহিৰলৈ কেতিয়া ওলাই যাব পাৰিম এনেকৈ ভিতৰত সোমাই থাকিলে টেঙৰ হ'ব পাৰিম জানো ৰহ এতিয়ালৈকে কাকো পতাবই পৰা নাই নহয় এটা কাম কৰিবিচোন খিৰিকীয়েদি অকণ বাহিৰলৈ চাই মেলি থাকিবি হা কিবা এটা কৰিম ৰহ অ এলজিদা সেইদিনা যে পইচা দিছিলোঁ মাংসচোন আনিলে এই ইমান গৰম পৰিছে এই গৰমত কোনোবাই মাংস খায় নেকি পইচাটো হজম কৰি দিয়া নাইতো ঐ তই মোক কি বুলি ভাবিছা হা কি বুলি ভাবিছা এই কলিতা বুলিছে লাখ টকাত কথা পাতা মানুহ তোৰ 500 টকা খাই খুট খাই পেট নষ্ট নকৰে লৈ যা লৈ যা তোৰ আলহী লৈ যা লৈ যা মোৰ এখন লৈ যা লৈ যা এই কামত ধেমালিহে কৰিছোঁ আপুনি একেবাৰে খঙেই কৰিলে আনিব আৰু কোনোবা এদিন আজি কঁঠাল খোৱাটো ফাইনেল বুজিছেনে মাংস বুলি কথালৈকে খাম আৰু এই ইমান দিনে তই কঁঠাল এটা আনিবা নল্লি তোৰ আকৌ কাম নাই আই মই পাৰিব পাৰিম নহয় মাৰি এডালেৰে হাকুটিয়াই দিলেই হ'ল এয়া হ'ব কঁঠালৰ লগতে তয়ো ওলমি থাকিবি পিছত কঁঠালৰ লগতে তোকো হাকুটিয়াই দি পাৰিব লাগিব অ' এলজিদা মই এতিয়া গৈ থাকোঁ আশীৰ্বাদ কৰক যা যা চুৰৰ প্ৰতি আমাৰ সদায় আশীৰ্বাদ আছে যা যা দীৰ্ঘাও হওক ঐ ডেমালিচ কৰ ভালকৈ
শেষত গৈ থৈ পালিগৈ কি সেইজনী। অবশ্যে এতিয়া আৰু কৈ লাভ নাই। কোন দিবাগৰ নেকি? হা, বুজিছ, জ্বৰটো অলপ কমিছে, চকুকেইটা একদম মেলিবলৈ মন যোৱা নাই, ভৰিকেইটা ইমান কুটকুটাইছে, তোৰ বিষাইছে। বৰ ভাল লাগিছে ঐ, ল'ৰা তোলাৰ সুখ এইখিনি বুজিছ দিবাকৰ? অৱশ্যে তই অলপ এডুকেটেড হোৱা হ'লে মোৰ ভাল লাগিলহেঁতেন। হেৰি, ASTCৰ ৱৰ্কশ্বপত সাধাৰণ চাকৰিটো কৰাতকৈ তই মোৰ নিচিনাকৈ যদি টিচাৰৰ চাকৰি কৰিব পাৰিলিহেঁতেন, তোৰ সেই গাঁৱলীয়া আন এডুকেটেড আনচিভিলাইজনীয়ে চাকৈ নাক ঘৰঘূৰাই শুই আছে, শহুৰেকটো বেমাৰত পৰি আছে, কোনো কেয়াৰেই নাই, কোনো কমন চেন্স নাই, সেইবাবে সদায় বিয়া বাৰু কৰোৱাৰ ক্ষেত্ৰত মানুহে এডুকেশ্যনৰ কথা গুৰুত্ব দিবই লাগে। আহ, সেই জেঠাইয়ে টিচাৰ চাই দিওঁতে নিতাই পুখুৰীৰ মণিকা বোলা মাষ্টৰনীজনীক তই ৰিজেক্ট কৰিলি ক্ষীণ কাৰণে, আকৌ সেই তিয়কৰ গীতাঞ্জলি বোলাজনীক ৰিজেক্ট কৰিলি শকত বুলি, যোৰহাটৰ চিনা মৰাৰ সেই পিংকী বোলা ছোৱালীজনীক ৰিজেক্ট কৰিলি আকৌ তাইৰ বয়ফ্ৰেণ্ড আছে বুলি, সেই শেষত গৈ থৈ পালিগৈ কি সেইজনী। অৱশ্যে এতিয়া আৰু কৈ লাভ নাই, ভুল যেতিয়া কৰিলিয়ে আৰু, এ হ'ব হ'ব ঐ ঐ, মোৰ ভৰি পিটিকি পিটিকি তোৰ হাত বিষাই যাব বুজিছ, বৰ আৰাম লাগিছে ঐ, টোপনিও আহিছে বুজিছ অলপ অলপকৈ, মই শুই থাকোঁ তই জাগৈ যা। ৰাতিপুৱা শুই উঠি খুটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ, তাতো দেখোন মানুহ আছে জুম পাতি ৰৈ, কি যে ভাই দিগদাৰী, কাম কৰো বেচৰকাৰী, দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি, আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, ৱেষ্ট মল, গুড নাইট এডভান্স এক্টিভ প্লাছ, হৰলিক, মেগী টু মিনিট নুডলছ, নিহা জেচমিন, এয়াৰটেল দ্য স্মাৰ্টফোন নেটৱৰ্ক আৰু টিভিএছ জুপিটাৰ, জাদা কা ফাইদা।